ভাগিলে ভাজিছে আমার ঢেকিয়া খুয়া ব্লগ ভিডিওলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি ইংৰাজী 6 ছেপ্টেম্বৰ আৰু অসমীয়া ভাদ মাহৰ 20 তাৰিখ। ভাদ মাহৰ যিহেতু সকলোৱে নামঘৰলৈ যোৱা এক পৰম্পৰা আছে অসমীয়া সমাজৰ, সেইকাৰণে এই পৰম্পৰা ৰক্ষা কৰি আমি ঘৰৰ সকলোৱে যাবলৈ ওলাইছোঁ ঢেকীয়াখোৱা বৰনামঘৰ। আমাৰ মৰাণৰ পৰা ঢেকীয়াখোৱা বৰনামঘৰলৈ 2 ঘণ্টা সময় প্ৰায় লাগে, যোৰহাট পোৱাৰ আগতে আছে। তো আমি এতিয়া গৈ থাকোঁ আৰু গৈ আজি লগ পাই আছোঁ তাত। এতিয়া মই যিহেতু মা ঘৰত আছোঁ, মই হাজবেণ্ডৰ ঘৰত গৈ পেলাই মোৰ শাহুমা আৰু মোৰ ননদ কিৰণক লৈ কিনে আমি ঢেকীয়াখোৱা নামঘৰ যাম, আৰু তাত গৈ কিনে কিৰণ আৰু মোৰ শাহুমাক দেখুৱাই আছোঁ। আপোনালোক বাৰু ঢেকীয়াখোৱা নামঘৰ গ'লনে? যদি গ'ল কমেণ্ট ছেকশ্যনত ক'ব। এতিয়া আমি আহি পাই গ'লোঁ ঘৰ। এয়া কিৰণ, পিছপিনে মা আহি আছে, আৰু আমি এতিয়া যাম। এয়া তামোল পাণ লৈ আছে দোকানৰ পৰা, এয়া বাপেক টুমনৰ, এয়া আমাৰ টুমন। তুমি কিয় নোযোৱা? মোৰ গা ভাল নাই। ঠিক আছে, আমি এতিয়া গৈ আছোঁ, গৈ পাই একেবাৰে তাত লগ পাই আছোঁ। আমি এতিয়া গাড়ীত বহি কিনে গৈ আছোঁ আৰু মোৰ লগত আছে কিৰণ, তুমন, শাহুমা, মোৰ মা। এয়া আমি এতিয়া গৌৰীসাগৰ পাই গ'লোঁ। গৌৰীসাগৰত আমি এয়া গৌৰী হোটেলত চাহ খাবৰ কাৰণে ৰখিছোঁ। আপোনালোকে কোনোবা আহি পাইছেনে? ইয়াত খানা আহি গ'ল। মা ক'ত গৈছা আজি? এয়া আমাৰ তুমন। ঠিক আছে, আমি খানা খাই লওঁ, তাৰপিছত নামঘৰত লগ পাই আছোঁ। তুমন, এয়া ল'ৰাক দৌৰাই দৌৰাই খুৱাব লগা হৈছে। তুমন, আমি আহি পাই গ'লোহি ঢেকীয়াখোৱা বৰনামঘৰৰ মেইন গেটখন। ফাইনেলি আমি আহি পাই গ'লোঁ ঢেকীয়াখোৱা নামঘৰ। এয়া পিছপিনে আমি চাকি তাকি লৈ আহিছোঁ ঘৰৰ পৰা প্ৰসাদ। এতিয়া ভিতৰলৈ যাম। এয়া আছে মা লগত, এয়া মা কিৰণ, আমাৰ তুমন। ভিতৰত দেখাই আছোঁ যদি দেখাব পাৰোঁ। ভিৰ হৈছে, যথেষ্ট ভিৰ আছে, গাড়ী এপিনে পাৰ্কিং দিছে। কল কুঁহিয়াৰ লৈ আছোঁ আমি। এতিয়া আমি গৈ আছোঁ, ইয়াৰ নাম লিখি যাব লাগে, ইয়াত ভৰি হাত ধুব। যিহেতু আমি প্ৰসাদখিনি তিয়াই নিয়া নাছিলোঁ, শুকানকৈ নিছিলোঁ, সেইকাৰণে আমি প্ৰসাদখিনি ইয়াতে দিবলগীয়া হৈছে। তো আমি এতিয়া প্ৰসাদ দি আছোঁ, দি পেলাই চাকি জ্বলাবৰ কাৰণে ভিতৰত যাম। কি ধূপ জ্বলোৱা হৈ গ'ল? এয়া কিৰণ, গৰম উঠিছেনে পুৰা? তুমনৰ কাৰণে আমি অলপ বজাৰ কৰিছোঁ। এয়া তুমন, কি ল'লা আজি? তুমনে বা এনাই আৰু আইতাক লুটিব। এতিয়া আমি গৈ আছোঁ যোৰহাট পাৰ হৈ কাজিৰঙা গল্ফ ৰিজৰ্ট। এয়া আমাৰ তুমনে খেলনা কিনিলে, মা এইফালে কিৰণ। ফাইনেলি আমি গল্ফ ৰিজৰ্ট পাব হৈ গৈছে, আৰু অলপ দূৰ আছেগৈ। ৰখি ল'লোঁ, বহুত গৰম, সেইটো কাৰণে বৰফ খাই ল'লোঁ।
আমি বাগানৰ মাজে মাজে গৈ আছোঁ, এতিয়া গৈ পিনে পামগৈ। কৰিলোঁ পাৰ পাৰ্চন 250 লয়, এইপিনে আমি এতিয়া ভিতৰলৈ গৈ আছোঁ। চব পাৰ্কিং কৰি দিলোঁ, ফাইনেলি আমাৰ জেগা পাই গ'লোঁ। এইটো কাজিৰঙা গল্ফ ৰিজৰ্ট, ভিতৰত গৈ আছোঁ ব'লক। চব কিমান ধুনীয়া আছে গোটেই জেগাটো। এইপিনে এণ্ট্ৰেঞ্চটো আছে এণ্ট্ৰি। একুৰিয়াম এটা আছে এইপিনে বহা এৰিয়া। এইপিনে বাহিৰতো বহিবলৈ জেগা আছে। বহুত ৰ'দ দি আছে আজি, সেইটো কাৰণে বহুত দিগদাৰ হৈছে। এইপিনে গছৰ তলত দেখিছে সেইপিনে বহিব জেগা আছে। ইয়াত চুইমিং পুল আছিলে, বন্ধ কৰি দিলে। ভাবিছিলোঁ আমি চুইমিং পুলত সোমাম, কিন্তু বহুত দুখৰ কথা যে আমি সোমাব নাপালোঁ আজি। একো নাই, আমি বেলেগত দেখাম আপোনালোকক। এইপিনে থকাৰ কটেজবিলাক আছে, এইবোৰ কটেজ। এয়া মাহঁত বহি আছে, এইখন আমাৰ মেনুখন। প্ৰাইচবোৰ অলপ বেছি হয়, তথাপিও আহিব পাৰে, জেগাটো বহুত ভাল। আমি এতিয়া কি অৰ্ডাৰ দিছোঁ মা? বেবিকৰ্ণ আৰু ফ্ৰেঞ্চ ফ্ৰাই। প্ৰথমতে বেবিকৰ্ণৰ ফ্ৰেঞ্চ ফ্ৰাই খাই ল'ম, তাৰপৰা কি খাম তাৰপিছত। মা কেনেকুৱা লাগিছে? এইপিনে বুফেৰ কাৰণে জেগা লগাইছে, এইপিনে ফিল্ডত আছে বহিবৰ কাৰণে। এইপিনে আমাৰ টুমন আইতাকক পুৰা দিগদাৰ দিছে। সেইপিনে গছখিনি চব কিমান ধুনীয়া। এইপিনে ভাত খাই আছে। হেই গাইজ, আমাৰ খোৱা বোৱা হৈ গ'ল, এতিয়া চব খাই মেলি ৰেডি। টুমনে বহুত উৎপাত কৰিছিলে, সেইটো কাৰণে অকণমান দুখ পালে, সি খুব কান্দিছে, সেইটো কাৰণে বেছি দেখুওৱা নহ'ল আমাৰ। আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে, লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। থেংক ইউ।